এতিয়া আমি আছোঁ স্নেপড্ৰাগনত আৰু এতিয়া আমি খুব ধুনীয়া খানা এটা খাম বুলি ভাবিছোঁ। মই ফেনখন প্ৰথমতে বন্ধ কৰি লওঁ। কেনে বন্ধ কৰি এখন বেছিয়ে হৈছে অ'কে। এতিয়া আমি ইয়াতে মানে ইণ্টাৰভিউ হ'ল আছামিজ মিক্সাৰ। আমাৰ লগত আছে লাটু দা, এইফালৰ পৰা লাইটটো ভাল পোৱা নাই, মই ভালকৈ দেখাম বাৰু। আৰু আছে ভূষণটো আছে, যিচুদা আছে, আৰু গৌৰাংগ আছে। ত' গোটেইখিনি মিলি আমি এতিয়া ইণ্টাৰভিউ কৰি আমি এতিয়া বিন্দাছ খানা এটা খাম। খানা ৰেডি হৈ আছে, ভোজ আছিলে। মই লাইট পাবৰ কাৰণে এতিয়া আহিলোঁ। চব চবফালে কি ধুনীয়া লাইট। আৰু এতিয়া আমি খানাটো কি কাৰণে খাম? তেৰ ডিচেম্বৰ জেতুকা আহি আছে আমাৰ যিচুদাৰ। আৰু লিৰিক্স হৈ গ'ল আমাৰ চবৰে পৰিচিত বুলি কয়। গতিকে আমি আমাৰ আগতীয়াকৈ প্ৰি মানে খানাটো মানে চাকচেছ আমাৰ চাকচেছ পাৰ্টি নে এইটো প্ৰি খানা কি হ'ব নাজানো। আমি এতিয়া খানা খাম গোটেইকেইটা মিলি পেলাই। আৰু স্নেপড্ৰাগনত বহুত দিন খানাও খোৱা নাই ন? আমি খাই আছোঁ বাৰু, আমি খাই আছোঁ। নাই নাই, তুমি খাই আছো চাগে। মই বহুত দিন খানা খোৱা নাই, আজি আকৌ মানে আহিছোঁ স্নেপড্ৰাগনত খানা খাম। এতিয়া গানটোৰ বিষয়ে অকণমান আমাৰ গানটোৰ বিষয়ে ক'বলৈ গ'লে গানটো লিখিছে খুব ধুনীয়াকৈ লাটুদাই, আৰু গাইছে যিচুৰাজে। আৰু যিচুৰাজ মানে এজন দেখাই পাইছোঁ, গাইছোঁ মই। আৰু মিউজিক কৰিছে ৰেক্স বড়ো, খুব ধুনীয়াকৈ কৰিয়োগ্ৰাফ কৰিছে মোৰ খুব মৰমৰ বন্ধু ৰিতু চৌধুৰীয়ে। আৰু গানটো হেৰিয়ে আমাৰ নন্দিনীয়ে খুব ধুনীয়া অভিনয় কৰিছে। মই চেষ্টা কৰিছোঁ অকণমান ওলাবলৈ, আচ্ছা ভিডিঅ'ত অকণমানকৈ ওলাম আৰু হিৰো হিচাপে। আৰু নেক্সট প্ৰজেক্ট আৰু তাৰপিছত 31 ডিচেম্বৰ দুপৰীয়া 3 বজাত আমাৰ এক বছৰৰ বিশাল পৰিকল্পনা কৰিছিলোঁ ধনী বুলি এটা গান। আচলতে আমি নাচনী কৰাৰ আগত ধনী গানটো কৰিছিলোঁ, আৰু দুটা গান যিহেতু একেলগে ৰিলিজ নকৰিলোঁ এটা কাৰণে যে এটা এবছৰত শুনক, এইটো তাৰ পিছৰ বছৰত শুনক মানুহে। গতিকে আমি ভনীটো কৰিলোঁ আৰু ভনী প্ৰায় কাম সম্পূৰ্ণ, মই খালি গাবলৈ আছে। এতিয়া কোনটো গানৰ বাজেট বেছি মোক সেইটো লাগে? ভনী গানৰ বাজেটটো বেছি। আচ্ছা, মই গমেই পাইছোঁ, বহুত বেছি। ভনীটো বেছি এক্সাইটিং, মানে এইটো একদম একবছৰীয়া পৰিকল্পনা যিহেতু, গতিকে তাত অলপ মানে বেছি হ'বই আৰু। এটা ডাঙৰ বিশাল, আৰু যেনেকৈ নাচনীত এটা বিশাল টীম আছিলে, তেনেকৈ বিশাল টীমৰ সৈতে আমি কাম কৰিম। আৰু ভনীটো কোনে কৰিছে, লিখিছে গানটো? ভনী গানটো লাটুদাই লিখিছে। লাটুদাই লিখিছে ন? লাটুদাৰ লগত মানে বিৰাট আৰু এতিয়া লাটুদাৰ জৰি আৰু মানে লাটুদাৰ লগত এতিয়া বুলি নহয়, লাটুদাৰ 17 চনৰ পৰাই আমি একেলগে কাম কৰি আছোঁ। কিন্তু নাচনীটো অহাৰ পিছত বেছি বস্তু কথাটো বেছি ফ'কাছ হৈ গৈছে। কিন্তু নৰ্মেলি আমি 17 চনৰ পৰাই গান কৰি আছোঁ। এতিয়া মই লাটুদাৰ ওচৰলৈ আহিছোঁ। লাটুদা, আপোনাৰ ৰেপবিলাক ক'ত গুচি গ'ল? ৰেপবিলাক মানে একেখিনি কামকে যদি কৰি থকা যায় নহয়, তেতিয়া অলপ ৰাইজে আচলতে হেৰি হয় মানে। নাই সেইটোৱে, মাজে মাজে আকৌ এটা দি দিব লাগে। মাজে মাজে এদিন কৰি থৈ দিয়া আছে আমাৰ এটা, কিন্তু আমাক অলপ লকডাউনে আমাৰ মানে কঁকাল বেগা কৰি, নহ'লে আমাৰ বিশাল আয়োজন এটা আছিলে আমাৰ আমাৰ গোটেই বৰ্তমান সমাজ ব্যৱস্থাৰ ওপৰত, আমাৰ ৰাজনীতি কৰা নেতাবিলাকৰ ওপৰত আমি এটা খুব ধুনীয়া ৰেপ চং এটা কৰি থৈ দিছোঁ। আৰু ৰাজনীতিত জইন কৰা শিল্পীসকলৰ ওপৰত কিবা কৰিছে নিব? শিল্পীসকলৰ ওপৰত সেইবোৰ শিল্পীয়ে নহয়, মই শিল্পী নহয়। শিল্পী কোন হয়? শিল্পী হয় ভূপেন হাজৰিকা শিল্পী। আচ্ছা, আপুনি তোমাৰ বিষ্ণু প্ৰসাদ ৰাভা শিল্পী, আমি শিল্পী নেকি? মই নাভাবোঁ শিল্পী। ঠিক আছে, লকডাউনৰ কাৰণে কিছু পলম হ'ব পাৰে, কিন্তু বিশাল আয়োজন এবাৰ মানে লাটুদাৰো নতুন ধামাকা আকৌ আহি আছে। ৰাইজৰ মুখে মুখে হ'ব লাগিব, আমাৰ বেছি চেছ আছে, তাকে তাকে আৰু সদায় থাকিব লগত। মুখন তাৰ খানাটো কেনেকুৱা, আজি স্পেচিয়েল খানাটো? খালি আমাৰ মাটন আছে, মাটন আৰু লগতে ইয়াৰ থালি খুব ধুনীয়া, ভাল বনায় ইয়াতে স্নেপড্ৰাগনত। আৰু লগতে যিচুৰ নাচনীটো বহুত বেছি ছাকচেছ হৈছে, মোৰ বহুত বেছি ভাল লাগিছে গানটোৰ কাৰণে। মোৰ পাৰ্চনেল বহুত বেছি প্ৰিয় আছিলে গানটো, ভাল লাগিছে। আৰু গানটো ভাল লগাৰ পিছত যদি মানুহে আদৰি কৰে বহুত বেছি ভাল লাগে। কিছুমান গান ভাল লাগে কিন্তু ইমান বেছি ছাকচেছ নাপায়, ডিজাৰ্ভ কৰিছোঁ, কিন্তু নাচনি গানটো বহুত বেছি ৰাইজে আদৰিছে, তাৰ কাৰণে সকলোকে ধন্যবাদ, কাৰণ মোৰ ভাল বন্ধু হয়। ত' আশা কৰিছোঁ যেতুকা আহিছে, যেতুকাটো ৰাইজে আদৰি ল'ব। এতিয়া আমি নাচনীৰ ছাকচেছ পাৰ্টি কাৰণে দিলা, ক'ব নেদিলা, এতিয়া আমি মানে নাচনীৰ ছাকচেছ পাৰ্টি খাই আছোঁনে নে মানে যেতুকাৰ নাচনী? নাচনী যেতুকাৰ খাব পাৰিম আৰু নাচনীৰ এক বছৰৰ পিছত আমি পাৰ্টি পাইছোঁ, খুব সৌভাগ্য বুলি ক'ব লাগিব। সঁচা কথা, এটা নাচনীৰ প্ৰথম শ্বুটিঙৰ দিনাখনেই ভূষণ গৈছিলে আৰু তাৰ চেনেলৰ দ্বাৰাই আপোনালোকে দেখিবলৈ পাইছিলে নাচনীৰ যি আমি বিশাল এটা টীম লৈ পেলাই শ্বুট কৰিছিলোঁ। কিন্তু এইবছৰ দুৰ্ভাগ্যবশতঃ তাক মোক কৈছিলোঁ, কিন্তু সি যোৰহাটত আছিলে, গৈছিলোঁ। গতিকে সেইকাৰণে আমি জেতুকাৰ শ্বুটটো দেখাব নোৱাৰিলোঁ। তথাপিও
দেখাব নোৱাৰিলেও আমি কথা দিছোঁ ধনীৰ শ্বুটিঙত ভূষণ যাব, আজি আহি কথা দি থওক কেমেৰা এনি প্ৰব্লেম হ'লেও কিবা এটা কৰি, এটা মই বহুত দিনৰ আগতে কৈ দিম এবাৰ। আৰু আচলতে কি হয়, মানুহে দেখা পালে অলপ অলপ চাবলৈ মনটো বহুত থাকে, গতিকে যিটো নাচনি গানটো হৈছিলে বহুতকেইটা ইউটিউব চেনেলত যেতিয়া দেখা পাইছিলে তেতিয়া চাবলৈ সেই মনটো আহি আছিলে। আমাৰ গৌৰাংগই এতিয়া শেহতীয়াকৈ কেনেদৰে ব্যস্ত হৈ আছে মোবাইল, গৌৰাংগ মোৰ বন্ধু ডক্টৰ গৌৰাংগ মহন্ত, ডক্টৰ হোৱা নেকি বৰ্তমান প্ৰিপেয়াৰিং চলি আছে, প্ৰিপেয়াৰিং চলি আছে আৰু বৰ্তমান মোবাইলতে ব্যস্ত। যদি আমাৰ খানা আহি আছে আচলতে ভোকত মানে ৰৈ আছোঁ, ৰৈ আছে আপোনালোকে দেখিবলৈ পাব অলপ পিছত। আৰু খোৱাটোতো মোৰ ভিডিঅ'ত স্পেচিয়েল, খোৱাটো দেখিবই, মানে মোৰ ভিডিঅ' খুলি চালে আপুনি তাত কিবা নহয় কিবা এটা খোৱা দেখিবই, আজিও ব্যতিক্ৰম নহয় খোৱাটো আমি এতিয়া দেখিম। মই এটা পৰামৰ্শ দিছোঁ অলপ যাতে কমাই খায়, এতিয়া ছাগলী মাংস দিলে আকৌ প্ৰেচাৰ ওপৰলৈ মাৰিলে ৰাতিপুৱা মোৰ ঘূৰাই গৈছিলে প্ৰেচাৰ হাই মাৰিছিলে, নাই হয় কেঁচা নহ'লেও কাম, হ'লেও কাম ছাগলী মাংস প্ৰিয়, ছাগলী মাংস প্ৰিয়, লাগুৰ মোৰ প্ৰিয় আৰু ভূষণৰ প্ৰিয়, প্ৰিয় গতিকে মানে আজি খানাটো আপোনালোকক দেখাই আছোঁ, খুব স্পেচিয়েল খানা। লাদুদাৰ ছোৱালী হয়, লাদুদাৰ ছোৱালীয়ে খুব ধুনীয়া ব্লগিং কৰিছে, চেনেলটোৰ নাম হৈ গ'ল এল এম গেলেক্সি, আৰু এল এম গেলেক্সি চেনেলটো লাদুদাৰ ছোৱালীয়ে খুলিছে, কিন্তু লাদুদাই ছাবস্ক্ৰাইব কৰা নাই, আপোনাৰ ছোৱালীয়ে মানে চেনেলটো খুলিছে, আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তাতে কোৱা নাই মানে তাই ক্লাছ ফ'ৰত, আৰু এতিয়া তাই মানে মই অলপ দেৰি আগত কৈছিলোঁ এই ভূষণক মানে ফ'ল' কৰে, এই তেখেত তেনেকুৱা মানে কিবা বোলে ইউটিউবাৰ হ'ব, মই বোলো এইটো বয়সত তেনেকৈ ক্লাছ ফ'ৰত কৰি পেলাই এইটো এইটো কৰিলে পঢ়া শুনে বৰবাদ হ'ব, সেইটো মানে নাই কৰা বন্ধ কৰি দিছোঁ, এইটো বন্ধ কৰিছে ঠিক আছে, এটলিষ্ট ছাবস্ক্ৰাইবটো কৰিব পাৰে, মই কৰি দিছোঁ আৰু দেই ছাবস্ক্ৰাইব কৰি দিছোঁ, সেই দেখা পাইছে চাগে, ছাবস্ক্ৰাইব কৰি দিছোঁ আৰু ঘণ্টা বটনটো ক্লিক কৰি দিছোঁ মই, আৰু আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ঘণ্টা বটনটো ক্লিক কৰি দিছোঁ। যাইব হা করে গান নুয়ারি থাকিব আতরি জানই জান, ওই নাচনি ধুনিয়া হাহি মরম লগাও, খুব বেছি জ্বলা খায় মানুহজনে, আৰু বেছি জ্বলা খালে অলপ মানে ভাল বুলি ভাবি জ্বলা খালে ভাল ভিটামিন চি থাকে না হাঁহিত মৰম লগা আৰু যে ধুনীয়া খুব ভোকত আছিলে, খুব ভোকত আছিলোঁ আৰু খুব ধুনীয়া এটা খুব ধুনীয়া খানা এটা খালোঁ, একদম ঘৰত খোৱা যেন লাগিলে, মা মচলাও বেছি নাই, তেলো বেছি নাই, একদম যিবোৰকে খালোঁ খালি খুব ধুনীয়া, লগতে হেৰিটো আমাৰ ছাগলী মাংস ইমান ধুনীয়াকৈ বনাইছে, আপোনালোকে আহিব কেতিয়াবা আহিলে মানে ষ্টেপ ডাইলগ খাই যাব, এখন খুব ধুনীয়া। আৰু এইফালে আমাৰ গৌৰাংগ আছে, গৌৰাংগ এতিয়া খালে এটা বস্তু মানুহৰ হেৰি কৰি থোৱাটো ভাল যে চাগে খোৱাৰ পিছত বিছনা আকৌ হেৰি কৰি থোৱাটো ভাল, বিছনা ৰেডি কৰিব লাগিব, ধুনীয়া টোপনিয়াই মই এইটো খোৱাৰ পিছত খানা চাই আচলতে মানে খাই পেলাই ইমান টেষ্টি হয়, তাৰপিছত মানে চবেই শুবই, মানে ইমানেই টেষ্টি কিমান খাই আছে আপুনি গমেই নাপাব, পিছত উঠিব যেতিয়া নোৱাৰিব তেতিয়া বিছনাখনৰ প্ৰয়োজন শুবলৈ লাগে নেকি, খুব বেছি ভাল লাগিছে স্নেপডাইন, স্নেপডাইনৰ খানাটো বহুত বেছি ভাল লাগিছে, আমি তো ডেইলি ৰিভিউ দিয়ে থাকোঁ, ৰিভিউ দি থাকোঁ, আজি আমি অতিথিকেইজনৰ ৰিভিউ ল'লোঁ, খুব বেছি ভাল লাগে, আজি মাটন খালোঁ বহুত বেছি ভাল লাগে, চুপাৰ আকৌ খাম কেতিয়াবা।